Welcome to Assamese Digital. আজি আমি এইটো ভিডিঅ'ত ক্লাছ 7ৰ ইংলিছ টেক্সটবুক Sunbeam English Reader 2 or যেটো থাৰ্ড লেসন হয় 3 নম্বৰ লেসন from the diary of Annie Frank এই লেসনটো আজি আমি এইটো আলোচনা কৰিম তোমালোকে কোনোবা যদি মোৰ এই চেনেল অনুকে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লও আৰু কাষত থকা বেল আইকনটো দবাই কাৰণ মই এইটো চেনেলত এনেকুৱা ধৰণৰ ক্লাছ 7ৰ ইংলিছ ভিডিঅ' আৰু আন এডুকেশ্যন ভিডিঅ' মই দি থাকিম তোমালোকে মই ভিডিঅ' দিয়াৰ লগে তাৰ নটিফিকেশ্যন যাতে পাই যোৱা তাৰ বাবে তাৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবা বাৰু আৰু আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰো from the diary of Annie Frank তোমালোকে Annie Frankৰ কথা আগতে শুনিছা চাগে বা না যদিও শুনা নাই আজি আমি Annie Frankৰ বিষয়ে আজি আমি এইটো ভিডিঅ'ত পঢ়িবলৈ পা জানিবলৈ পাম সো তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা যাতে স্ক্ৰীন নগৰ যাতে তোমালোকে গোটেই লেসনটো বুজি পোৱাত সুবিধা হয় তোমালোকে প্ৰথম পৰা শেষলৈকে মই লাইন বাই লাইন সুন্দৰকৈ খুব সুন্দৰকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা বাৰু এতিয়া আমি লেসনটো প্ৰথমতে কি লিখা আছে তো পঢ়ি লওঁ সৰি from the diary of Annie Frank মানে Annie Frankৰ ডায়েৰী পৰা ডায়েৰী মানে কি তোমালোকে হয়তো জানা ডায়েৰী মানে দিনলিপি যিখন আমি ডায়েৰী লিখে নহয় মানুহে সেই ডায়েৰীখনৰ কথা কোৱা হৈছে Annie Frankৰ যিখন ডায়েৰী হয় তাৰ পৰা আমি বা সেই ডায়েৰীখননো কেনেকৈ লিখিছিল ডায়েৰীখনৰ বিষয়ে আজি আমি এইটো মানে লেসন আমি জানিবলৈ পাম এই লেসনটো পঢ়াৰ আগতে পেৰাগ্ৰাফ দিছে আমি হয়তো পঢ়ি লওঁ Do you have a friend with whom you share your innermost thoughts and feelings? Do you note down your thoughts in a diary? Discuss with the friend sitting next to you the advantages and disadvantages of writing a diary. Now read about a 13-year-old girl called Annie Frank whose diary has become a classic, a useful piece of writing remaining popular over decades. কি কৈছে Now he said, do you have a friend with whom you share your innermost thoughts and feelings? তোমাৰ বা তোমাৰ কোনোবা এনেকুৱা বন্ধু আছে নেকি যে যাৰ লগত তুমি with whom যাৰ লগত কি share মানে কি আমি share কৰা মানে ভাগ বতৰা কৰা with share your innermost thoughts innermost মানে তোমাৰ অন্তৰৰ গভীৰ বা অন্তৰৰ ভিতৰৰ যিবিলাক চিন্তা বা কথা তোমাৰ চিন্তা ভাবি কথাবিলাক তুমি শেয়াৰ কৰিব পৰা এণ্ড ফিলিংছ বা অনুভৱবিলাক হওক বা তোমাৰ অন্তৰৰ কথাবিলাক শেয়াৰ কৰিব পৰা তোমাৰ তেনেকুৱা কোনো বন্ধু আছে নে সুধিছে ডু ইউ নোট ডাউন ইয়ৰ থটছ ইন এ ডায়েৰী তোমালোকৰ যিবিলাক চিন্তা বা ভাৱনা সেই কথাবিলাক বা তোমাৰ ভিতৰত যিবিলাক কথা সেইবিলাক তোমালোকে কেতিয়াবা তোমাৰ ডায়েৰীত লিখি ৰাখানে সুধিছে নোট ডাউন থটছ মানে কি চিন্তা বা আমাৰ ভাৱবিলাক Discuss with a friend sitting next to you কি কৈছে discuss মানে কি আলোচনা কৰা তোমাৰ কোনো বন্ধু হলো with a friend তোমাৰ sitting next to you তোমাৰ কাষত জনে বহি আছে that advantages মানে কি সুবিধা আৰু disadvantages মানে কি অসুবিধা আৰু writing a diary মানে ডায়েৰী এখন লিখাৰ যিবিলাক সুবিধা আৰু অসুবিধা সেইবিলাক তোমাৰ কাষত বহি থকা তোমাৰ লগৰজনৰ লগত তোমাৰ ক্লাছমেটৰ লগত এটা আলোচনা কৰিবলৈ কৈছে ডিসকাস কৰিবলৈ কৈছে Now read about a 13-year-old girl আৰু এতিয়া আমি 13 বছৰীয়া এজনী ছোৱালী যাৰ নাম কি Annie Frank হয় whose diary has become a classic যাৰ ডায়েৰীখন কি হৈছে become মানে হৈ যোৱা become a classic মানে কি তোমাৰ এটা মডেল হিচাপে বা এটা সৰ্বশ্ৰেষ্ঠ বেষ্ট ফাৰ্ষ্ট ক্লাছ মানে এটা ডায়েৰী হিচাপে গোটেই বিশ্ববিখ্যাত হৈ গৈছিলে a useful piece of writing মানে এটা প্ৰয়োজনীয় ৰাইটিং হয় লিখনি remaining popular over decades মানে দশক হৈ যিখন নেকি মানুহৰ মাজত জনপ্ৰিয় হৈ আহিছে বা আছে এই জনপ্ৰিয় আমি এনি ফ্ৰেংকৰ বিষয়ে আজি আমি এইটো লেসনত বা এইটো ভিডিঅ'ত আমি পঢ়িবলৈ বা আলোচনা কৰিম বাৰু এতিয়া আমি লেসনটো আৰম্ভ কৰি তোমাৰ ফটো দেখুৱাইছে ছবি দেখুৱাইছে এনি ফ্ৰেংকৰ ফটো এতিয়া আমি লেসনটো আৰম্ভ কৰোঁ প্ৰথমতে আমি ইংৰাজীত পঢ়িলাম যেটো এটা পেৰাগ্ৰাফ তাৰপিছত আমি অসমীয়া আলোচনা কৰিম কাৰণ তোমালোকৰ হয়তো পঢ়োতেও তোমালোকৰ অসুবিধা হ'ব পাৰে যেনেকৈ তোমালোক মই যেতিয়া ইয়াত লাইন বাৰ মাৰ্ক কৰি যাম পইণ্ট কৰি যাম তোমালোকে ভালকৈ চাবা আৰু হেৰু বুজিব পাবলৈ চেষ্টা কৰিবা আৰু তোমালোকে যিমান পৰা পঢ়িবলৈ চেষ্টা কৰিবা কাৰণ তোমালোকে যিমানেই পঢ়িবা সিমানেই তোমালোকৰ এটা ইংলিছত তোমালোকে যেতিয়া শিকি আছা গতিকে তোমালোকে কেতিয়াবা তোমালোকে বুজি নাপাব পাৰবা প্ৰনাউন্সিয়েচনৰ ক্ষেত্ৰত বা উচ্চাৰণ কৰোঁতে তোমালোকৰ অসুবিধা হ'ব পাৰে কিন্তু যিমান পৰা তোমালোকে এটা ভুল হ'লেও শুদ্ধ হ'লেও তোমালোকে যিমান পৰা পঢ়িবলৈ চেষ্টা কৰিবা তেতিয়া তোমালোকৰ উচ্চাৰণ ভাল হ'ব আৰু তোমালোকে ইংৰাজী বুজি পাব পাৰিবা আৰু ক'ব পাৰিবা বাৰু এতিয়া আমি আৰম্ভ কৰোঁ
A 13-year-old girl in the Netherlands was given a diary for her birthday on June 12, 1942. 2 days later, she started writing in her diary. You say, a 13-year-old girl, এজনী কি 13 বছৰীয়া ছোৱালী in the Netherlands, কৰ হয় নেদাৰলেণ্ডছৰ, was given a diary, আৰু তাই এখন কি ডায়েৰী দিয়া হৈছিলে on her birthday, তাইৰ কি জন্মদিনত on June 12, 1942. কেতিয়া তাইৰ জন্ম কেতিয়া দিয়া হৈছিলে কৈছে বা on her birthday কেতিয়া দিছিলে জুন 1942 চনৰ 12 জুনত তাইক এখন ডায়েৰী দিছে জন্মদিনৰ উপহাৰ হিচাপে. 2 days later she started writing in her diary, আৰু দুদিনৰ পিছত তাই মানে ডায়েৰীত লিখিবলৈ আৰম্ভ কৰিলে. The 13-year-old girl was Annie Frank, born on June 12, 1929. She was the daughter of Otto S. Frank, and her mother was Edith Frank. The world would not have known her had her diary not been published after her death. Annie Frank died in a concentration camp in early March 1945. Her father Otto Frank was the sole member of the family who survived World War II. কি কৈছে? The 13-year-old girl, যিজনী 13 বছৰীয়া ছোৱালী, তাই কোন আছিলে? এনি ফ্ৰেংক. তাইৰ নাম হৈছে কি? এনি ফ্ৰেংক. যাৰ নেকি 13 বছৰ বয়সত নেদাৰলেণ্ডছৰ 13 বছৰীয়া বয়সত যাৰ বাৰ্থডে আছিলে কেতিয়া 12 জুন 1942 যেতিয়া বাৰ্থডে আছিলে তেতিয়া তাইক এখন কি ডায়েৰী দিছিলে. ছোৱালীজনী কোন আছিলে? এনি ফ্ৰেংক আছিলে. বৰ্ণ অন জুন 12, 19, যেতিয়া জন্ম হৈছিলে 12 জুন 1929. ইয়াত তোমালোকে কনফিউজ হ'ব পৰা কি ইয়াত এটা অপশ্যন দিছে, এইটো দিছে তোমালোকৰ যেতিয়া নেকি তাইৰ বাৰ্থডে, যেতিয়া নেকি যোনটো বাৰ্থডে তাইক ডায়েৰীখন দিছে 1942 12 জুন, আৰু তাইৰ জন্ম কেতিয়া হৈছিলে 12 জুন 1929 1929 চনত. She was the daughter of Otto S. Frank and her mother was Edith Frank. তাই কাৰ জীয়েক আছিল? daughter মানে কি জি. Otto S. Frank মানে দেউতাকৰ নাম কৈছে Otto S. Frank, আৰু তাৰ মাকৰ নাম কি আছিলে কৈছে? mother was Edith Frank. তোমালোকৰ এটা প্ৰশ্নবিলাক তোমালোক পৰীক্ষাটো আহিব পাৰে. What is the name of the father of Annie Frank বা mother of Annie Frank? তেতিয়াহ'লে দেউতাকৰ নাম কোন আছিলে? Otto S. Frank, আৰু mother কোন আছিলে? Edith Frank. The world would not have known her had her diary not been published after her death. গোটেই বিশ্ব পৃথিৱীয়ে তাইৰ যে ডায়েৰী এখন আছিলে সেই কথা ডায়েৰীখনৰ কথা নাজানিলেহেঁতেন যদি তাইৰ এইখন মৃত্যুৰ পিছত যদি তাইৰ এই ডায়েৰীখন পাব্লিছ নকৰিলেহেঁতেন. তাইৰ যিখন ডায়েৰী হয় তাইৰ মৃত্যুৰ পিছত মানে পাব্লিছ কিতাপৰ আকাৰত পাব্লিছ কৰা হৈছিলে, সেইকাৰণে গোটেই বিশ্বই জানিব পাৰিলে. Annie Frank died in a concentration camp in early March 1945. তেতিয়াহ'লে জন্ম কৰিছিল কিমান 1920 আৰু মৃত্যু কিমান হৈছিল আৰ্লি মাৰ্চ 1941, মানে 1945 চনৰ মাৰ্চৰ প্ৰথম ভাগত তাই মৃত্যু হৈছিল. ক'ত মৃত্যু হৈছিল? এনি ফ্ৰেংক ডাইড ইন এ কনচেনট্ৰেশ্যন কেম্প. কনচেনট্ৰেশ্যন কেম্প মানে কি হৈছে? তোমাৰ বন্দী, য'ত নেকি মানে কি যুদ্ধৰ সময়ত বা কিবা বিশেষ কাৰণত যেতিয়া নেকি কাৰোবাক বন্দী কৰি ৰাখে সেইটো কি হয়? কনচেনট্ৰেশ্যন বা বন্দী শিবিৰ, মানে যিটো নেকি ৰাজনৈতিক বন্দী শিবিৰ বা সেনেকৈ থাকে নহয়, মানুহৰ ৰাজনৈতিকভাৱে কিবা মানুহক কেতিয়া বন্দী কৰি ৰাখে এটা ঠাইত, সেইটোকে কনচেনট্ৰেশ্যন কেম্প বুলি কোৱা হয়. কনচেনট্ৰেশ্যন কেম্পত মৃত্যু হৈছিল কেতিয়া 1945. মানে যেতিয়া একচুৱেলি কি হৈছিলে? এনি ফ্ৰেংক আছিলে এজনী জিউছ. তোমালোকে জানিব পাৰা জিউছ আৰু জিউছৰ কাহিনী, বা তোমালোকে হিটলাৰ এডল্ফ হিটলাৰ যেতিয়া জাৰ্মানীত যেতিয়া এডল্ফ হিটলাৰৰ কাহিনী, হিটলাৰে জিউছসকলক খুব দেখিবলৈ মন কৰা নাছিলে. সেই সময়ত বহুত জিউছসকলক কি মাৰিছিলে হিটলাৰৰ দিনত. সেই জিউছ সেই তেতিয়া সময়ৰ কাহিনী হয় একচুৱেলি. এনি ফ্ৰেংক জিউ আছিলে আৰু তাই মানে যেতিয়া কনচেনট্ৰেশ্যন যুদ্ধৰ সময়ত এনেকৈ কনচেনট্ৰেশ্যন কেম্পত থকাৰ পিছত তাইৰ মৃত্যু হৈছিলে. Her father Otto Frank was the sole member of the family who survived World War II. কি কৈছে? তাইৰ দেউতাক অটো ফ্ৰেংক was the sole member. sole member মানে একমাত্ৰ সদস্য. sole মানে একমাত্ৰ, only member of the family, পৰিয়ালটোৰ who survived the world, মানে যেতিয়া দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ কথা এইটো হয়, যেতিয়া হিটলাৰ কাহিনী পালে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত অকল কেৱল মাত্ৰ সেই তেওঁৰ পৰিয়ালৰ কোন যি আছিলে বা বাচি থাকিল কোন ছাৰ্ভাইভ মানে জীয়াই থকা দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত অনলি মানে এইটো পৰিয়ালৰ ভিতৰত অকল অটো ফ্ৰেংক যোনটো ফাদাৰ হয় এনি ফ্ৰেংকৰ তেখেতে জীয়াই থাকিবলৈ সক্ষম হৈছিল. বাৰু এতিয়া নেক্সট পেজত যাওঁ.
Though she had started writing her diary in the summer of 1942, it was never with an intention of creating a record of her experiences during the World War. This was a way to pass time fruitfully while hiding from the German army in an underground safe house. কি কৈছে যদিও মানে তাইৰ মানে কি যদিও যদিও তাই লিখা আৰম্ভ কৰিছিল ডায়েৰীত সামাৰ যেতিয়া নেকি গ্ৰীষ্মকাল 1942 পৰা যেতিয়া তাই যদিও তাই মানে ডায়েৰীখন লিখা আৰম্ভ কৰিছিলে ইট ৱাজ নেভাৰ উইথ এটো কেতিয়াও তাই ইন্টেনশন আছিলে ইন্টেনশন মানে কি ইচ্ছা বা ইচ্ছা জানি শুনি বা ইচ্ছা কৰি তাই এটো ডায়েৰীখন লিখা নাছিলে যে ক্ৰিয়েটিং এ ৰেকৰ্ড বা কিবা ৰেকৰ্ড কৰিব বা ৰেকৰ্ড কৰিবলৈ তাই experience during the world মানে যেটো যুদ্ধ বিশ্বযুদ্ধৰ সময় যেটো অভিজ্ঞতা এক্সপেৰিয়েন্স নে অভিজ্ঞতা সময় যি মানে তাই ডায়েৰী লিখিছিলে হেবিলাক লিখি তাই কেতিয়াও হোৱা নাছিলে যে এই মানে ইখনি হয় তাই এটা ৰেকৰ্ড সৃষ্টি কৰিব বুলি this was a way to pass time fruitfully মানে এটো এটা তাৰ ৰাস্তা আছিল যে fruitfully মানে এটা fruitfully মানে কি ফলপ্ৰসূ সময়বিলাক পাৰ কৰিবলৈ ফলপ্ৰসূভাৱে পাৰ কৰিবলৈ এটা তাই ৰাস্তা বাছি লৈছিলে while hiding যেতিয়া নেকি হাইডিং মানে কি লুকাই থকা from the German ফাৰ্ষ্টে লুকাই আছিলে আৰু জাৰ্মান আৰ্মি ইন এন আন্ডাৰগ্ৰাউণ্ড সেফ হাউস যেনেকি আন্ডাৰগ্ৰাউণ্ড মানে মাটিতলৰ যি সেফ হাউস তাত যেতিয়া তাই লুকাই আছিলে জাৰ্মান আৰ্মি বাচিবলৈ বিশ্বযুদ্ধৰ সময়ত সেই সময়বিলাক পাৰ কৰিবলৈ ভালকৈ পাৰ কৰিবলৈ তাই সেই সময়ত ডায়েৰীত মানে সেই কথাবিলাক লিখিছিলে ডায়েৰীখন লিখিছিলে সো আমি এটা নেক্সট পেজত যাওঁ Annie's voice has reached out across continents and generations, and her diary is one of the most important documents of the tragedies of the war. You say, Annie's voice, Annie's kontho, mane voice mane kontho, Annie voice reached out across the mane, reached mane ki puagoi, across the continents mane ki মহাদেশ আমাৰ দেশখন কি নেশনস বুলি কোৱা হয় আমাৰ ৰাজ্য যিখন ৰাজ্য তাক ষ্টেট আৰু জিলাখন তোমালোকে জানাই চাগে ষ্টেট ডিস্ট্ৰিক্ট আৰু কিন্তু কন্টিনেন্টস মানে কি মহাদেশ কিখন আছে আমাৰ ভাৰতবৰ্ষ কোনখন মহাদেশখন আমি এছিয়া মহাদেশৰ ঠিক নে মহাদেশ মানে কন্টিনেন্টস মানে কি মহাদেশৰ এনিজ ভয়েস ৰিচড আউট মানে এনিজ যি কণ্ঠ হেতু গুটি মহাদেশত গুটি মানে গুটি সকলো মহাদেশ বিলাকত বা গুটি বিশ্বতে এন্ড জেনাৰেশন মানে প্ৰজন্ম সেই তেতিয়াৰ পৰা বৰ্তমান হক এনিজ যিটো ডায়েৰী হয় তাৰ কথা আমি জানিও বা জনাজাত হৈ আছে আৰু পপুলাৰ হৈ আছে and her diary is one of the most important আৰু তাই ডায়েৰীখন কিছু one of the most মানে এখন most important খুব মানে প্ৰয়োজনীয় বা গুৰুত্বপূৰ্ণ ডকুমেন্টস হয় ট্ৰেজেডিজ অফ দ্য war মানে সেই যুদ্ধৰ সময়ৰ যি ভয়াবহতা সেই ভয়াবহতাৰ সাক্ষী হিচাপে এখন মানে এটা বহুত ইম্পৰ্টেন্ট ডকুমেন্ট হয় বুলি কৈছে তাৰপিছত তাই দিছে সানডে 14 জুন 1942 মানে এই দেওবাৰ যেতি তাইৰ বাৰ্থডে আছিল কেতিয়া 12 জুন 1942 কিন্তু তাই মানে দুদিন পিছৰ পৰাই যেহেতু ডায়েৰীখন লিখিছে সেইকাৰণে 14 জুন 1942 তাই লিখিছে ডায়েৰীত কি লিখিছে লিখিছে On Friday 12 June I woke up at 6 o'clock and no wonder it was my birthday but of course I was not allowed to get up at that hour so I had to control my curiosity until 6:45 then I could bear it no longer and went to the dining room where I received a warm welcome from Murti the cat কি কৈছে যেটো কি কম্পালমি সুধলতা ডায়েৰী লিখিছে on Friday শুক্ৰবাৰ 12 জুন মানে 12 জুন শুক্ৰবাৰে I woke up at 6 o'clock মই woke up মানে wake up বা woke up পাছপন মই কিটা উঠিছিলো উঠা বিছনা পথে 6 o'clock মানে ৰাতিপুৱা 6টা বজাতে মই উঠিলো এনে নন্দা আৰু কোনো আশ্চৰ্য বা আশ্চৰ্য হ'বলৈ কথা নহয় যে কি it was my birthday আৰু হিটো দিন কি আছিল তাইৰ জন্মদিন আছিল but of course I was not allowed to get up at that hour কিন্তু নিশ্চয়কৈ I was not allowed মই কিন্তু অনুমতি হিমত কিন্তু উঠিবলৈ মান সোনকালে উঠিবলৈ 6টা বজাত উঠিবলৈ মই কোনো অনুমতি বা হিম এলাও কৰা নাছিল তাই হেতু সময় উঠিবলৈ so I had to control my curiosity সেই কাৰণে মই কন্ট্ৰোল কৰিবলগা হৈছে my curiosity মানে কি হয় I have to control curiosity যেটো কৌতুহল বাৰ্থডে হ'ব যে সেই বাৰ্থডে কেনেকৈ সেলিব্ৰেট কৰা হ'ব কোন আহিছে হেবিলাক মানে কেনেকৈ হেবিলাক সেই কৌতুহলটো দমাই ৰাখিবলৈ
তাই ৰখিবলৈ কিটা আনটিল কোৱাৰ্টাৰ টু 7 মানে 7 বাজিবলৈ আৰু ধৰি লওক কোৱাৰ্টাৰ মানে 15 মিনিট থকা সিমান সময়লৈকে মানে 7 বজালৈকে মই ৰখিব লগা হ'ল এইটো কথা কৈছে দেন আই কুড বিয়াৰ ইট নো লংগাৰ কিন্তু এইটো মই আৰু বেছি সময় আৰু ৰখি থাকিব নোৱাৰিলোঁ এণ্ড ৱেন টু দ্য ডাইনিং ৰুম আৰু মই তাই ক'লৈ গৈছে ডাইনিং ৰুমলৈ গ'ল মানে যিটো ডাইনিং হললৈ হুৱেৰ আই ৰিচিভ এ ৱাৰ্ম ৱেলকাম ফ্ৰম মুৰ্তি আৰু য'ত নেকি তাই কোনে ৱেলকাম জনালে কৈছে সম্ভাষণ জনালে ফ্ৰম মূৰ্তি দ্য কেট মূৰ্তি মানে সেই মেকুৰীটো তাইক মানে সম্ভাষণ ডাইনিং ৰুমত গৈ মেলি লগ পাইছে তেতিয়াহ'লে মূৰ্তি নামৰ সেই মেকুৰীটোক লগ পাইছে Soon after 7, I went to mommy and daddy and then to the sitting room to undo my parents. The first to greet me was you, possibly the nicest of all. Then on the table there was a bunch of roses, plant and some peonies and more arrived during the day. Soon after 7, soon মানে লগে লগে মানে after 7 7 বজাৰ পাছৰ 7 বাজি 12 হোৱাৰ লগে লগে ভাতৰ পাছতে আই ৱেন্ট টু মামি এণ্ড মই ক'লৈ গ'লোঁ মা আৰু দেউতাৰ ওচৰলৈ গ'লোঁ এণ্ড দেন আৰু তাৰপিছত ছিটিং ৰুম বহি থকা ৰুমলৈ মানুহ বহা মানে কি বোলে ড্ৰয়িং ৰুম হ'ব তাত ছিটিং ৰুমলৈ গৈছে টু আনডু মাই পেৰেণ্টছ আৰু মানে তাত মাক দেউতাসকলক মানে লগ পাবলৈ গৈছে দ্য ফাৰ্ষ্ট টু গ্ৰীট ৱাজ ইউ কি কৈছে আৰু মোক মানে গ্ৰীট মানে কি অভিনন্দন কৰা সম্ভাষণ মানে অভিনন্দন শুভেচ্ছা দিয়া গ্ৰীটিংছ মানে গ্ৰীটটো কৈছে ৱাজ ইউ মানে ইয়াত কি বুজাইছে তোমালোকে চোৱা এটা কি কৈছে ফাৰ্ষ্ট টু গ্ৰীট মি ৱাজ ইউ আৰু তোমাক যোনে প্ৰথমতে অভিনন্দন বা শুভেচ্ছা জনাইছে ইউ মানে ইয়াত কথা কৈছে ডায়েৰীখনৰ কথা কৈছে পচিবলি দ্য নাইচেষ্ট অফ অল মানে হয় সম্ভৱতঃ সকলোতকৈ ভাল লগা বা সকলোতকৈ নাইচ মানে ভাল আৰু সকলোতকৈ ভাল সেইটো কৈছে দেন অন দ্য টেবুল দেৰ ৱাজ এ বাঞ্চ অফ তাৰপিছত টেবুলত কি আছিলে বাঞ্চ অফ ৰ'জেছ মানে গোলাপৰ ফুলৰ থোপা এ প্লেন এজোপা গছৰ পুলি এজোপা গছ মানে গছৰ পুলি হ'ব চম পিয়নিছ মানে কি ফুলে হয় এক প্ৰকাৰ ফুল পিয়নিছ ফুল আৰু মোৰ এৰাইভ ডিউৰিং দ্য আৰু তাৰপিছত আৰু দিনত আৰু সেইবিলাক আৰু আহি আছিলে কৈছে আৰু আহিব আছে আৰু উপহাৰবিলাক যিহেতু তাই সেইদিনাখন বাৰ্থডে আছিলে I got masses of things from mommy and daddy and was thoroughly spoiled by various friends. Amongst other things, I was given camera obscura, a party game, lots of sweets, chocolates, a puzzle, a bruise, Tales and Legends of the Netherlands by Joseph Cohen, Daisy's Mountain Holiday, a wizard book, and some money. Now I can buy the meats of Greece and Rome. Grand. কি কৈছে I got masses things from mommy and মোৰ মা দেউতাৰ পৰা মই বহুত মানে উপহাৰ বস্তু পালোঁ and was thoroughly spoiled by various আৰু সেইবিলাক মানে thoroughly spoil মানে কি কৈছে thoroughly spoiled by মানে সম্পূৰ্ণৰূপে thoroughly মানে কি সম্পূৰ্ণৰূপে spoil মানে কি নষ্ট কৰা thoroughly and was thoroughly spoiled মানে কি নষ্ট কৰা বা সম্পূৰ্ণৰূপে ভেৰিয়াছ যিহেতুকে বাৰ্থডেত বিভিন্ন বন্ধু বান্ধৱী বা লগৰ সমনী আহে সিহঁতে আৰু প্ৰায় বহুত নষ্ট কৰিলে আৰু এমংছ আদাৰ থিংছ আৰু আই ৱাজ গিভেন আৰু আন বস্তুবিলাকৰ লগতে তাক কি দিছিলে কেমেৰা অবস্কুৰা মানে এটা কেমেৰা অবস্কুৰা নামৰ এটা পাৰ্টি গেম দিছিলে পাৰ্টি গেম খেলত নেকি লটছ অফ চুইট বহুত মানে মিঠাই চকলেট দিছে এ পাজল গেম হে এক প্ৰকাৰ এ ব্ৰুচ মানে কি হৈছে ব্ৰুচ মানে হৈছে এটা পিন মানে ধৰি লওক তোমাৰ কাপোৰত যে আমাৰ ওপৰত মানে বিভিন্ন মণিমুকুতা ধৰে পিন থাকে নহয় অৰ্নামেণ্টেড মানে পিনটোৰ ওপৰত এনেকুৱা কিবা পখিলা বা কিমান ধৰণৰ কিবা কিবি থাকে সেই এনেকুৱা ব্ৰুচ বুলি কৈছে টেলছ এণ্ড লিজেণ্ডছ অফ দ্য নেদাৰলেণ্ডছ টেলছ এণ্ড লিজেণ্ডছ নামৰ নেদাৰলেণ্ডছ মানে সাধু নেদাৰলেণ্ডছ লিজেণ্ডছ মানে সাধুৰ কিতাপ বাই জোচেফ কোহেনৰ এখন কিতাপ ডেজিছ মাউণ্টেইন হলিডে নামৰ এখন উইজাৰ্ড বুক এণ্ড চম মনি আৰু কিছু পৰিমাণৰ কি টকা এইবিলাক বাৰ্থডে যেতিয়া উপহাৰ এইবিলাক কিতাপ কোনোবাই চকলেট দিব কোনোবাই মিঠাই দিব কোনোবাই হয়তো কিবা গেম পোলা এইবিলাক মানে বাৰ্থডে যিহেতুকে তাই সেইকাৰণে এইবিলাক উপহাৰ মানে বিভিন্ন উপহাৰ তাই পাইছে নাও আই কেন বাই দ্য মিটছ অফ গ্ৰীচ এণ্ড ৰোম আৰু এতিয়া মই কিনিব পাৰিম কি কিনিব কৈছে দ্য মিটছ অফ গ্ৰীচ এণ্ড ৰোম মিটছ অফ গ্ৰীচ এণ্ড ৰোম নামৰ হ'লেও এখন কিতাপ আছে তাই খুব ইচ্ছা আছিলে চাই কিনিব তাই আৰু সেইখন তাই কিনিব পাৰিম বুলি টকাবিলাক পালে যিহেতু সেইখন কিনিব পাৰিম তাই খুব
ফুটি পাইছে গ্ৰেণ্ড ৱাও মানে এনে কৈছে মস্তি হেতুটা কৈছে then Lies came to fetch me and we went to school. During break I stood everyone sweet biscuits and then we had to go back to our lessons. কি কৈছে then Lies মানে কোনোবা লগৰীয়া হ'ব লগৰীয়া came to fetch me মানে তাক লগ কৰিবলৈ আহিলে fetch মানে আকেলগে লগ কৰিবলৈ অহা লগ হ'ব মানে and we went to আৰু তাৰপিছত আমি Lies নামৰ কোনোবা লগৰীয়া আহিলে চাগে আৰু তাইৰ লগত লাগি গ'ল স্কুললৈ গৈছিলে ডিউৰিং ব্ৰেক যেতিয়া স্কুলত ব্ৰেক হ'ল তেতিয়া I stood everyone sweet biscuit লগৰবিলাকৰ লগত মানে কি বা সকলোকে কি মিঠাই বিস্কুট দিলে বাৰ্থডে হিচাপে and then we had to go back to our তাৰপিছত তাইহঁতৰ নিজৰ ক্লাছৰ লেছনলৈ যাব লগা হ'ল কৈছে now I must stop bye we are going to be great pals কি কৈছে now এতিয়া মই ৰখিব লাগিব একাক কৈছে মই এতিয়া ডায়েৰীখনক কৈছে এতিয়া আৰু মই ৰখিবলৈ now my stop bye মানে ডায়েৰীখনক bye কৈছে we are going to be great pals আমি হয়তো pals মানে একচুয়ালি বন্ধুত্ব ফ্ৰেন্ডস মানে আমি হয়তো এতিয়া খুব ভাল বন্ধুত্ব সম্পৰ্ক ডায়েৰীখনক খুব মানে মিলিম বা বন্ধু হ'ম বুলি ডায়েৰীখনক কৈ গৈছে লিখি গৈছে ডায়েৰীখনক কৈছে Here is another diary entry dated 20 June 1942 আৰু তাৰ পিছত এটো কেতিয়া লিখা আছিল এটো এই লিখনটো আছিল এইখিনি যদি পঢ়িলে আমি এটো 14 জুন লিখা আছিল আৰু তাৰ পিছত এটা 20 জুনত লিখা কিছুমান কথা ইয়াত আছে ডায়েৰীখনত আৰু পাটত মানে ডায়েৰীত আৰু এটা পাটত 20 জুন তাৰিখে তাই লিখিছে 20 জুন 1942 ডায়েৰীত এনেকৈ ডেটটো লিখা থাকে সো 20 জুনত তাই কি লিখিছে এটো আমি পঢ়ো I have not written for few days because I wanted first of all to think about my diary. It's an odd idea for someone like me to keep a diary, not only because I have never done so before, but because it seems to me that neither I nor for the matter anyone else will be interested in the unbosomings of a 13-year-old schoolgirl. Still, what does that matter? I want to write, but more than that, I want to bring out all kinds of things that lie buried deep in my heart. কি কৈছে 20 তাৰিখে মানে হয়তো 14 তাৰিখৰ পিছৰ পৰা এটা লিখা নাছিলে তা 20 তাৰিখে লিখিছে I have not written for a few days মই যোৱা কেইবান ধৰি মানে ডায়েৰীত একো লিখা নাছিলে because I wanted কাৰণ I wanted মই বিচাৰিছিলো first of all to think about my diary মই ডায়েৰীখনৰ বিষয়ে তাই মানে ভাবিছে লিখা নাছিলে It's an odd idea মানে এটো এটা মানে হলক আসল খুব মানে সহজ নহয় নরমাল odd idea that someone like me মানে তাই নিচিনা এজন ছোৱালীয়ে to keep a diary তাই মান হৰবৰ 30 বছৰ ছোৱালীনো কিনো ডায়েৰীখন লম হেতু ভাবি মানে তাই odd লাগিছে not only because I have never done so before এটো একলে মাটু কানে হয় যে মই কোনদিনে এনেকুৱা ডায়েৰীখন মোৰ লগত থকা নাই হেতু কানে বাহাত কিন্তু কিয় because কাৰণ it seems to me that neither I nor for that matter anyone else will be interested to unbosoming 13-year-old school কি কৈছে কাৰণ মোৰ দৰে এজনী ছোৱালী will not be interested unbosomings মানে কি তোমাৰ ধৰিলক অন্তৰ ভিতৰৰ কিছুমান কথা প্ৰকাশ কৰা ভাবনা বিলাক বা চিন্তা বিলাক ভাবিলা প্ৰকাশ কৰা 13 বছৰীয়া স্কুল গাৰ্ল ছোৱালীজনী কি এনেকুৱা কথা থাকিব যে যিবিলাক কথা ভাব প্ৰকাশ কৰিব পাৰে এখন ডায়েৰী এটা কৈছে still what does that matter এইবিলাক এটনো কি মানে এটনো কি ফৰক পৰিব বা কি এটো মানে এটো what does it matter মানে এটো কি হ'ব হেতুটা কৈছে I want to write but more than that মই লিখিব বিচাৰো কিন্তু ইয়াৰ উপৰিও I want to bring out all kinds of things that lie buried deep in my heart আৰু ইয়াৰ উপৰ I want to bring out মই বিচাৰো I want মানে বিচৰা bring out মানে বাহিৰলৈ উলাই অনা all kinds of সকলো ধৰণৰ things কথা বা ঘটনা that lie buried in deep যিবিলাক নেকি lie মানে পৰি আছে buried মানে যেটো নেকি মানে জ্বলাই দিয়া buried মানে জ্বলাই দিয়া বুজা কিন্তু যত deep in my heart মোৰ অন্তৰ্ভিতৰত যিবিলাক লুকাই আছে হোমাই আছে মানে হিবিলাক এই কথাবিলাক যিবিলাক মোৰ অন্তৰ্ভিতৰত আছে হিবিলাক কথা মই প্ৰকাশ কৰিব পাৰিম বা লিখিব পাৰিম বুলি তাই ভাবিছে There is saying that paper is more patient than man
It came back to me on one of my slightly melancholy days, while I sat scene in hand, feeling too bored and limp even to make up my mind whether to go out or to stay at home. Yes, there is no doubt that paper is present, and as I don't intend to show this cardboard covered notebook bearing the proud name of diary to anyone unless I find a real friend, boy or girl, probably nobody cares. And now I came to root of the matter. The reason for my starting a diary is that I have no such real friend. কি কৈছে? There is saying that মানুহে কয় মানুহে বা there is a saying মানে এনে কথা কোৱা যায় বা মানুহে কয় যে পেপাৰ ইজ মোৰ পেচেণ্ট দেন মেন মানে পেচেণ্ট মানে কি ধৈৰ্যশীল পেপাৰ মানে যিকোনো কাগজ হৈছে মানুহতকৈ বহুত বেছি ধৈৰ্যশীল It came back to me on one of my slightly melancholy days এইটো মানে মোৰ ওচৰলৈ পুনৰ আহিলে তেতিয়া নেকি one of my slightly ডায়েৰীখনৰ কথা এটা ভাবি আছিলে লিখিম কি লিখিম কিন্তু আৰু কি it came back to me আৰু মোৰ ওচৰত পুনৰ আহিলে যে one of my slightly melancholy days slightly মানে খুব স্লাইট মানে কম পৰিমাণৰ বাই থকা যে melancholy মানে একচুৱেলি মন মাৰি থকা এটা অৱস্থা সেট বা দুখ বা হতাশ হৈ থকা melancholy days যেনেকৈ মন মাৰি থকা দিনৰ দিনত while I sat scene in hand মানে কি হৈছে যেতিয়া নেকি I sat মই বহি আছিলোঁ scene in hand scene মানে থুতুৰি তো হাতখন মানে থুতুৰিত আমি যেতিয়া মন মাৰি থাকোঁ বা কিবা ভাবি শুদ্ধা হ'লে কি হয় আমাৰ হাতখন এই থুতুৰিত বা আমাৰ এনেকৈ ধৰি থাকোঁ তেতিয়া কথা কৈছে ফিলিং টু বৰ্ড মানে ফিলিং মানে অনুভৱ কৰা টু বৰ্ড মানে কি আমনি লাগি থকা বৰ্ড বুলি কয় নহয় বৰ্ড যদি আমনি লাগে এণ্ড লিম্প ইভেন টু মেক আপ মাই মাইণ্ড ৱেডাৰ টু গো আউট আৰু নিজকে কনফিউজন আছে মানে এইও ক'ব পৰা নাই যে কি লিম্প মানে বহুত প্ৰকাশ কৰিব নোৱাৰা মেক আপ মাই মাইণ্ড মানে নিজৰ মুখ প্ৰকাশ কৰিব পৰা নাই কি কৰোঁ যে গো আউট অৰ ষ্টে মানে বাহিৰলৈ ওলাই যাওঁ নে ঘৰতে থাকোঁ তেনেকৈ সেনেকুৱা অৱস্থাত মাই ডায়েৰীখন তাৰ মানে পুনৰ তাই হাতত আহিছে সেনেকুৱা দিনত য়েছ দেয়াৰ ইজ ন' ডাউট দেট পেপাৰ ইজ পেচেণ্ট এণ্ড আই ডোণ্ট ইণ্টেণ্ড টু শ্ব' দিছ কাৰ্ডবৰ্ড আৰু নিশ্চয়কৈ যে পেপাৰটো নিশ্চয় নোহোৱাটো কোনো সন্দেহ নাই যে ন' ডাউট মানে কোনো সন্দেহ নাই ডাউট মানে সন্দেহ পেপাৰ ইজ মোৰ পেপাৰটো খুব মানে ধৈৰ্যশীল বা শান্ত হৈ থাকে সেনেকুৱা কৈছে কোনো মানে একো কৈ নকয় আই ডোণ্ট ইণ্টেণ্ড টু শ্ব' দিছ কাৰ্ডবৰ্ড আৰু মই ইণ্টেণ্ড মানে কি ইচ্ছা মোৰ কোনো ইচ্ছা নাই যে এনে কাৰ্ডবৰ্ড কভাৰ থকা কাঠৰ কভাৰ থকা এখন ডায়েৰী নোটবুক এখন নোটবুক বিয়েৰিং দ্য প্ৰাউড য'ত নেকি য'ত বিয়েৰিং মানে কি লৈ থকা বা লগত নথকা য'ত প্ৰাউড নেম মানে খুব মানে প্ৰাউড মানে কি কৰা প্ৰাউড ফিল কৰা প্ৰাউড মানে কি তোমাৰ কি হ'ব চৰি ৱৰ্ড অহা নাই চৰি মই ডাইৰেক্ট পটককৈ অহা নাই প্ৰাউড মানে কি মই কৈছে প্ৰাউড মানে তোমালোকে নিজৰ প্ৰাউড কৰা কাৰোবাক গৰ্ব কৰা চৰি গৰ্বিত হৈ ডায়েৰীৰ নাম লিখি থকা এখন কাগজৰ টুকুৰা মানে এটা বেছি মানে ইণ্টেণ্ট মানে প্ৰকাশ বেছি মানে ইণ্টাৰেষ্ট দিব বিচৰা নাছিলে টু এনি ওৱান আনলেছ আই ফাইন এ ৰিয়েল যেতিয়ালৈকে মোৰ এজন সঁচা বন্ধু ল'ৰাই হওক ছোৱালী হওক প্ৰবেলি নবডি কেয়াৰ্ছ মানে ল'ৰা হওক ছোৱালী কোনো কথা নাই কিন্তু যেতিয়ালৈকে মোৰ এজন প্ৰকৃত বন্ধু বা সঁচা বন্ধু থাকে তেতিয়ালৈকে মই মানে এই ডায়েৰীখনৰ কথা তাই মানে বেছি গুৰুত্ব দিবলৈ বিচৰা নাই এণ্ড নাও আই কাম টু ৰুট অফ মাই দ্য মেটাৰ কিন্তু আৰু এতিয়া মই মোৰ যিটো ঘটনা মেইন শিপালৈ বা মূল কথালৈ আহিছোঁ দেখি দ্য ৰিজন ফৰ মাই ষ্টাৰ্টিং এ ডায়েৰী মানে কাৰণ দ্য ৰিজন ফৰ মাই ষ্টাৰ্টিং মই মানে ডায়েৰীখনৰ কথা ষ্টাৰ্টিং কৰা মোৰ এটা প্ৰধান কাৰণ হৈছে কি ইট ইজ ডেট আই হেভ ন' ছাচ আৰু মোৰ এইটো যে কি মোৰ সঁচাকৈ তেনেকুৱা প্ৰকৃত বন্ধু কোনো নাছিলে তাই মানে কোনো বন্ধু বা ফ্ৰেণ্ডছ নাছিলে সেইটো কাৰণে তাই ডায়েৰীখনকে নিজৰ বন্ধু হিচাপে বা সংগী কৰি ডায়েৰী লিখিবলৈ আৰম্ভ কৰিছিলে মানে ডায়েৰী কি কাৰণে লিখিছিলে বা ডায়েৰীনো কি কাৰণে ডায়েৰীখন লিখিছে সেইটো কথা তাই ইয়াত উল্লেখ কৰিছে হেন্স দিছ ডায়েৰী ইন অৰ্ডাৰ টু এনহেন্স ইন মাই মাইণ্ডছ আই দ্য পিকচাৰ অফ দ্য ফ্ৰেণ্ড ফৰ হুম আই হেভ ৱাইটেড চ' লং I don't want to set down a series of bold facts in a diary like most people do, but I want this diary itself to be my friend, and I shall call my friend Kitty. No one will grasp what I am talking about if I begin my letters to Kitty just
out of the blue. So, albeit unwillingly, I will start by sketching in brief the story of my life. কি কৈছে hence মানে সেইকাৰণে বা সেইকাৰণে কি হয় দিছ ডায়েৰী সেইকাৰণে এই ডায়েৰীখন in order to enhance in my mind's eye picture of the friend whom I have met. কি কৈছে enhance মানে কি হয় enhance মানে তোমালোকৰ in বঢ়োৱা মানে ডায়েৰীখনৰ যিটো মানে ইণ্টাৰেষ্ট বা চকু পিকচাৰ অফ দ্য ফ্ৰেণ্ড হুম আই মানে যিটো যাৰ কাৰণে নেকি মই মানে ডায়েৰীখনৰ যিটা আগ্ৰহ বাঢ়ি গৈ আছে বা চকু মানে পৰিছে ডায়েৰীখনৰ ওপৰত ফ্ৰেণ্ড হুম আই হেভ ৱেইট মানে যিটোৰ কাৰণে তাই বহুত দিন ধৰি বহুত দীঘলীয়াকৈ অপেক্ষা কৰি আছিলে এটা প্ৰকৃত বন্ধু বা এজনে তেনেকুৱা নিজৰ বন্ধু পাম বুলি বা ডায়েৰীখনৰ তাই হিচাপে এজ এ ফ্ৰেণ্ড সেই কনচিডাৰ কৰিছে I don't want to set down a series of bold facts in the diary like most people কি কৈছে I don't want মই নিবিচাৰোঁ যে কি set down a series মানে ধৰি লওক কিছুমান কথা বল ফেক্টছ মানে যিবিলাক নেকি কোনো মানে সেই বল মানে কি হৈছে বল মানে একচুৱেলি কি হয় বাল্ব মানে কি হয় টকলা যিটো চুলি নাথাকে নহয় সেইটো বল বুলি ইয়াত মানে সেইটো বুজাইছে কি বল ফেক্টছ মানে কিন্তু মানে যিটো একদম সত্য কথা কিছুমান মানুহে কি লিখে ডায়েৰীত জীৱনৰ কিছুমান ঘটনা সঁচা ঘটনাবিলাক মানে ডেইলি লিখি যায়গৈ ডায়েৰীত তেনেকৈ তাই মানে তেনেকুৱা সঁচা কথা কিছুমান ডায়েৰীত মানে most people like মানে যি প্ৰায় মানুহে তেনেকৈ লিখি যায় তাই তেনেকৈ মানে ডায়েৰীখনত লিখিবলৈ ইচ্ছা কৰা নাই বা তেনেকৈ নিলিখোঁ বুলি কৈছে বাট আই ৱান্ট দিছ ডায়েৰী ইটছেল্ফ টু বি মাই ফ্ৰেণ্ড কিন্তু আই ৱান্ট মই বিচাৰোঁ যে মোৰ ডায়েৰীখন মোৰ নিজৰ এটা বন্ধু হিচাপে হৈছে যাক মানে এণ্ড আই চেল কল মাই ফ্ৰেণ্ড কিটি আৰু তাই বন্ধুক কি বুলি ক'ব বা বন্ধু মানে কি ডায়েৰীখনৰ কথা কৈছে ডায়েৰীখনৰ বা বন্ধুক কি বুলি নাম দিব ডায়েৰীখন তেনেহ'লে কিটি বুলি নাম দিছে মানে No one will grasp what I am talking about if I begin my letters to Kitty just one out of blue. কি কৈছে No one will grasp কোনো মানে grasp মানে কি হৈছে কি তোমালোকে উপলব্ধি কৰিব নোৱাৰিব বা অনুমান কৰিব নোৱাৰিব what I am talking about মই যি কথা লিখি আছোঁ মানে ফ্ৰেণ্ডৰ লগত বা কিটি মানে যোন ডায়েৰীখন যাই কি যি লিখিব বা যি কথা পাতিব ডায়েৰীৰ লগত কোনো হয়তো উপলব্ধি কৰিব নোৱাৰিব বা অনুমান কৰিব নোৱাৰিব just out of the blue মানে হৈছে যিটো কমপ্লিট আনএক্সপেক্টেড মানে কোনো আশা কৰা নাই তেনেকুৱা ধৰণৰ কথা মানে ডায়েৰীখনৰ লগত তাই পাতিব albeit unwillingly albeit মানে হৈছে কি যদিও অনিচ্ছা সত্ত্বেও unwilling মানে কি willingly মানে ইচ্ছা আৰু unwilling মানে অনিচ্ছা সত্ত্বেও যদিও মানে অনিচ্ছা সত্ত্বেও I will start by sketching in brief in the story of my life কি কৈছে তাই ডায়েৰীখন মোৰ জীৱনৰ যিবিলাক এটা ক্ষুদ্ৰ বা এটা সাৰাংশ বা কি ব্ৰিফ মানে হৈছে সংক্ষেপীয় জীৱনৰ বিষয়ে তাৰ জীৱনৰ বিষয়ে যিবোৰ ঘটিত ঘটনাৰ বিষয়ে বা তাৰ জীৱনৰ বিষয়ে ডায়েৰীখনত তাই লিখি ৰাখিব চ' সেইখিনি কথা ইয়াত উল্লেখ কৰিছে চ' আমি লেচনটো পঢ়িলোঁ আৰু বুজিবলৈ চেষ্টা কৰিলোঁ তোমালোকে কোনোবা যদি এই লেচনটো যিমানখিনি পঢ়িলোঁ তালৈ তোমালোকে বুজি পোৱাত অসুবিধা হৈছে তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা কোনটো পাৰ্ট তোমালোকৰ বুজি পোৱাত অসুবিধা হৈছে তেতিয়াহ'লে মই সেইটো নেক্সট এটা ভিডিঅ'ত বা নেক্সট এপিছ'ডত যেতিয়া আমি ইয়াৰ নেক্সট এপিছ'ডত আমি কুৱেশ্যন এনচাৰবিলাক আলোচনা কৰিম কুৱেশ্যন এনচাৰ হওক বা যিবিলাক এক্সাৰচাইজ আছে কুৱেশ্যন এনচাৰত কিবা গ্ৰামাৰ থাকিব কিবা থাকিব যিবিলাক তোমালোক কৰিব দিছে এক্টিভিটিছবিলাক সেইবিলাক ভিতৰত মই নেক্সট ভিডিঅ' আলোচনা কৰিম নিশ্চয়কৈ যেতিয়া ইয়াত মোৰ ইয়াত যিহেতুকে অলৰেডি তিনিটা ভিডিঅ' হৈ গৈছে ক্লাছ 7ৰ মই লেচনবিলাক সম্পূৰ্ণ শেষ কৰি লওঁ তাৰপিছত ফাৰ্ষ্টৰ পৰা আকৌ মই কুৱেশ্যন যিবিলাক এক্টিভিটি আছে সেইবিলাকৰ ওপৰত ভিডিঅ' বনাম গতিকে সেইবিলাক ভিডিঅ'ত মই তোমালোকৰ যিবিলাক ডাউট থাকিব বা সন্দেহ বুজি পোৱা নাই সেইবিলাকৰ ওপৰত মই নিশ্চয়কৈ আলোচনা কৰিম গতিকে তোমালোকে মোক কমেণ্টছত কমেণ্ট কৰিবা আৰু যদি ভিডিঅ' ভাল পাইছা তোমালোক হেল্পফুল হৈছে বুলি ভাবিছা তেনেহ'লে লাইক কৰিবা আৰু তোমালোকৰ ফ্ৰেণ্ডছৰ লগত যিমান পাৰা শ্বেয়াৰ কৰিবা আৰু তোমালোকে কিবা ফিডবেক দিব পাৰা যদি মই বুজাই থাকোঁতে কিবা অসুবিধা হৈছে বা কিবা বুজিবলৈ অসুবিধা হৈছে বুজাব জনা নাই তেতিয়াহ'লে তোমালোকে সেইটো মোক কমেণ্টছত কমেণ্ট কৰিব নেপাহৰিবা চ' থেংক ইউ ফৰ ৱাচিং